Hello everyone, apunalok hokoloke punor swagotom janaisu mor channelor eti notun video loi. Guys, ami hokolo eta kotha janu aru gorob koru je amar ohom rajyo khon gote bharotborkhor karone eti bishesh gurutto thai. Iar batpot totha jatayat byabostha jothesto unnot noholeo amar rajyor pray hokolo thaire eta nija bohisto ba gurutto ase. বন্ধুসকল আপোনালোকে জাগিৰোডৰ কথা নিশ্চয় শুনিছে বা জানে এই ঠাইৰ বহুত গুৰুত্ব আছে যদিও সমগ্র অসম তথা উত্তৰ পূৰ্বাঞ্চলত ই দুটা বস্তুৰ কাৰণে বিশেষকৈ জনাজাত এটা হল নগাঁও কাগজ কল আৰু আনটো হল এছিয়া মহাদেশৰ আটাইতকৈ ডাঙৰ শুকান মাছৰ বজাৰখন হয় আপোনালোকে ঠিকেই শুনিছে এছিয়া মহাদেশৰ আটাইতকৈ ডাঙৰ শুকান মাছৰ বজাৰখন আমাৰ অসমতে আছে তো আহকসন গাইজ আজি এই বজারখনৰ বিষয়ে আমি অলপ কথা নতুন কৈ জানিবলৈ চেষ্টা কৰো ভিডিওটোৰ আৰম্ভণিতে আমি এটা কথা আলোচনা কৰিব লাগিব যে এই বজারখন অস্তিত্বলৈ আহিল কেনে হয় মানে বজারখন স্থাপন কেনে হৈছিল 1940ৰ দশকত শিলচৰত এখন ডাঙৰ দেউবৰিয়া বজাৰ বহিছিল এই বজাৰখনত বিভিন্ন ঠাইৰ পৰা যেনে শিলং করিমগঞ্জ আদিৰ পৰা মানুহে বজাৰখনলৈ বস্তু ক্ৰয় কৰিবলৈ নাইবা বিক্ৰী কৰিবলৈ আহিছিল পিছত যেতিয়া ভাৰত স্বাধীন হ'ল আৰু ইণ্ডিয়া পাকিস্তানৰ বিভাজন হ'ল তেতিয়া বৰ্তমান বাংলাদেশৰ ৰাজধানী ঢাকাত এখন ডাঙৰ বজাৰ বন্ধ হৈ গৈছিল আৰু ইয়াৰ প্ৰভাৱ শিলচৰৰ বজাৰখনতো পৰিছিল তাৰ পিছত করিমগঞ্জৰ পৰা কিছুমান বেপাৰীয়ে জাগিৰোডলৈ আহি তাত এখন বজাৰ স্থাপন কৰিব পাৰি নেকি চাইছিল আৰু প্ৰথমতে এখন সৰু দেউবৰিয়া বজাৰ পাতিছিল তাৰ পিছত লাহে লাহে তাত মাছৰ বেপাৰো আৰম্ভ হ'ল আৰু পিছত চুবুৰীয়া ৰাজ্য যেনে নাগালেণ্ড ত্ৰিপুৰা মেঘালয় মণিপুৰ আদিৰ পৰাও মানুহে আহি মাছৰ বেপাৰ আৰম্ভ কৰিলে আৰু জাগিৰোডৰ বজাৰখন গোটেই উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে এখন অতি গুৰুত্বপূৰ্ণ শুকান মাছৰ বজাৰ হৈ পৰিল বৰ্তমান বজাৰখনত প্ৰায় 100খন দোকান আছে যিবোৰ বিভিন্ন মহলদাৰৰ দ্বাৰা চলোৱা হয় বজাৰখন বেছ ডাঙৰ নহয় যদিও গোটেই এছিয়া মহাদেশৰ কাৰণে ই এক বৃহৎ শুকান মাছৰ বিপণী য'ত বছৰি প্ৰায় 40 কোটি টকাৰ ব্যৱসায় কৰা হয় বৰ্তমান এই বজাৰখন সপ্তাহৰ 3 দিনৰ কাৰণে বহে অৰ্থাৎ বৃহস্পতিবাৰৰ পৰাই শনিবাৰলৈকে ভাৰতবৰ্ষৰ আন ৰাজ্য যেনে ধৰক গুজৰাট উত্তৰ প্ৰদেশ ৱেষ্ট বেংগল আদিৰ পৰাও ইয়ালৈ মাছবোৰ আহে আৰু বৰ্তমান এই শুকান মাছৰ ব্যৱহাৰৰ লগত প্ৰায় 1500মান ব্যক্তি জড়িত হৈ আছে এই জাগিৰোডৰ বজাৰখনৰ শুকান মাছবোৰ ভূটান ছিংগাপুৰ মালয়েছিয়া ম্যানমাৰ আদি বিভিন্ন দেশলৈ এক্সপৰ্ট কৰা হয় আৰু বৰ্তমান এই বজাৰখনৰ কাম কাজবোৰ জাগিৰোড ড্ৰাই ফিছ মাৰ্চেণ্টছ এছ'চিয়েশ্যন নামৰ এটা সংস্থাৰ দ্বাৰা নিয়ন্ত্ৰণ কৰা হয় তো ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টোত এইখিনি আছিল আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে আৰু নিশ্চয় কিবা নতুন কথা শিকিবলৈ পালে যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপুনি যদি মোৰ ভিডিঅ' আজি প্ৰথমবাৰ চাই আছে আৰু এনে ভিডিঅ' পুনৰ চাবলৈ বিচাৰে তেতিয়াহ'লে মোৰ চেনেল নলেজ নলবাৰীটো ছাবস্ক্ৰাইব কৰিব তে ফ্ৰেণ্ডছ আজি এইখিনিতে এৰো আপোনালোকক সকলোকে নেক্সট ভিডিঅ'ত লগ পাম ধন্যবাদ